শিৱসাগৰৰ ঐতিহাসিক ৰংঘৰত ব্যাপক প্ৰতিবাদী কাৰ্যসূচী। অসম আৰু অসমীয়াৰ পৰিচয় ৰংঘৰক এক ধৰ্মীয় মেৰুকৰণৰ সঁজুলিৰূপে বিজেপি দলে ব্যৱহাৰ কৰিব খোজাক লৈ এই প্ৰতিবাদ। শনিবাৰে সন্ধিয়া নৰেন্দ্ৰ মোদীৰ 100 সংখ্যক মন কী বাতৰ কাৰ্যসূচী ৰূপায়ণৰ বাবে ভাৰতৰ 13টা প্ৰাচীন কীৰ্তিচিহ্নত ব্যাপক আয়োজন কৰিছে চৰকাৰে। ৰংঘৰো এইসমূহৰ এটা ৰূপে ভাৰত চৰকাৰে চয়ন কৰিছিল, যাৰ বাবে ৰংঘৰক আলোকসজ্জাৰে উজ্বলাই তুলিবলৈ বিৰাট আয়োজন কৰি কালিৰে পৰা ৰংঘৰ পোহৰাই তোলা হৈছিল। কিন্তু এই পোহৰত দেখা গ'ল ধৰ্মীয় প্ৰলেপ। প্ৰজেক্টৰৰ জৰিয়তে ৰংঘৰক পোহৰাই তোলাৰ অচিলাত ৰংঘৰত প্ৰতিফলিত কৰা হ'ল হিন্দু ধৰ্মৰ বিভিন্ন প্ৰতীকচিহ্ন, লগতে প্ৰতিফলিত কৰা হ'ল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ছবি। ঐতিহাসিক ৰংঘৰক বিকৃত ৰূপ দিয়াক লৈ সৰব হৈ উঠিছে শিৱসাগৰৰ বিভিন্ন দল সংগঠনৰ লগতে কৃষক মুক্তি সংগ্ৰাম সমিতি। শনিবাৰে কৃষক মুক্তি সংগ্ৰাম সমিতি, ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি আৰু ৰাইজৰ দলে ৰংঘৰৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰি বিজেপি দলক এনে ধৰ্মীয় মেৰুকৰণৰ কুটিল খৰযন্ত্ৰৰ পৰা বিৰত থাকিবলৈ সকীয়াই দিয়াৰ লগতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু বিজেপি দলক তীব্র সমালোচনা করে। হয়, ইতিমধ্যে আমি দেখিছোঁ যে নৰেন্দ্ৰ মোদী ডাঙৰীয়া কেন্দ্ৰীয় চৰকাৰৰ যিটো মন কী বাত অনুষ্ঠান, সেই অনুষ্ঠানটো ইয়াত অনুষ্ঠিত কৰিবলৈ তেওঁলোকে লৈছে। মন কী বাত অনুষ্ঠানটো তেওঁলোকে ইয়াত অনুষ্ঠিত কৰিবলৈ লৈছে তাত আমাৰ ক'বলগীয়া একো নাই। কিন্তু আমি যোৱাকালি আলোকসজ্জাৰে যিধৰণে ইয়াত সজ্জিত কৰা এটা ৰূপ আমি দেখিবলৈ পালোঁ, সেয়াত কিন্তু সদৌ তেহেঁতে কোনো ধৰণে মানি নলয়। কাৰণ ইতিমধ্যে আপোনালোকে দেখিছে ৰংঘৰৰ যিবিলাক দুৱাৰ খিৰিকী আছে, দুৱাৰ খিৰিকীবিলাক তেওঁলোকে স্ক্ৰীন লগাই বন্ধ কৰি দিছে আৰু সেই স্ক্ৰীনবিলাকত প্ৰজেক্টৰৰ যোগেদি তেওঁলোকে বিভিন্ন প্ৰতিচ্ছবি তেওঁলোকে তাত দেখুৱাইছে আৰু তাৰ দ্বাৰা এটা বেলেগ এটা ৰূপ দিবলৈ গৈছে ৰংঘৰক। আৰু ইয়াৰ দ্বাৰা এটা কথা স্পষ্ট হৈছে যে ৰংঘৰৰ যি প্ৰকৃত ৰূপ, যি প্ৰকৃত সৌন্দৰ্য, যি ঐতিহ্য, এই ঐতিহ্যত আঘাত আনিছে। আৰু চৰকাৰৰ এই যি কৰ্মকাণ্ড, এই কৰ্মকাণ্ডই কিন্তু কেৱল শিৱসাগৰবাসীয়ে নহয়, সমগ্ৰ অসমবাসীৰ আৱেগত তেওঁলোকে আঘাত আনিছে। গতিকে ইয়াৰ পৰাই সদৌ তেহেঁতে এটা কথা স্পষ্টভাৱে জনাই দিছোঁ যে তেওঁলোকৰ যি এই বিকৃত ৰূপ দিবলৈ গৈ আছে ৰংঘৰক, তাক কিন্তু আমি কেতিয়াও সহ্য কৰি নলওঁ। আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ পূৰ্ণ হস্তক্ষেপ আমি ইয়াত বিচাৰিছোঁ, তাৎক্ষণিকভাৱে যাতে তেওঁ কিবা এটা পদক্ষেপ লয়। কাৰণ গধূলি সন্ধিয়া যিটো অনুষ্ঠান আছে, এই অনুষ্ঠানটোত নহ'লে সদৌ তেহেঁতে সম্পূৰ্ণ বিৰোধিতা কৰিব আৰু তাৰ ফলশ্ৰুতিত যদি কিবা অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি হয় তাৰ বাবে কিন্তু চৰকাৰে দায়ী হ'ব। কাৰণ ইতিমধ্যে চৰকাৰে আমি দেখিছোঁ যে তাত এটা 100 কোটি টকাৰ ওপৰত এটা তেওঁলোকে প্ৰকল্প লৈছে আৰু সেই প্ৰকল্পটো লোৱাৰ পিছত সেই একেখন চৰকাৰে আকৌ সেই ৰংঘৰটোক বিকৃত ৰূপ দিবলৈ যদি যায়, সেয়া কিন্তু এটা বেলেগ ধৰণৰ আমি তাত ৰাজনীতি, বেলেগ ধৰণৰ এটা ধৰ্মীয়কৰণৰ আমি গোন্ধ পাইছোঁ। গতিকে আমি পুনৰবাৰ সকীয়াই দিছোঁ, যদি এনেধৰণৰ কাণ্ড তেওঁলোকে বন্ধ নকৰে তেতিয়াহ'লে সদৌ তেহেঁতে ইয়াৰ সম্পূৰ্ণ বিৰোধিতা কৰি যাব। শিৱসাগৰৰ পৰা ছৈয়দ মুস্তাকুৰ ৰহমানৰ ৰিপৰ্ট, অসম আদিত্য।